Okay, hi friends, welcome to my channel TK ASSAMESE. Bundu call jihokale ibar tamane ITI koribo 2021 borkho aru teolok moi ketaman bahut bahut bhal important kotha kom advice je kibo karon eti bidut jigeta moi apnalok kotha kom hekita bahut important hobo aru jodi eta mistake kore tan hole beshi percent thakilo apnalok sit hoite na paba pare hei karone koisu aru etia to kiman mo kiman comment ahi ase je kiman aiche korbo khuji ase sokoloi percentage koy mur iman percent je ebar bohute ta mane apply koribo aiche video te ekebare hekoloke sadikibo kisu mane ako video to jikhine kotha koi thako tare uporote muk direct question kore kotha ine bhalke nuhune hei karone bhalke huni labo okoman video bana horu horu video 4-5 minitar video bana tate bohute dhorjo na thake dhorjo dhori okoman huni lagte che bujibo sokolo gini etia kono dhara problem na hobo যেহেতু অনলাইন আরম্ভ হওয়া নাই হওয়া যেতে হব তেতিয়া বিন্দাস আপনার স্টেপ বাই স্টেপ করে যাব পারিব আর একটা যিকোনো কিবা নয় কিবা তো কনফিউজ থাকে সেই কনফিউজ দূর হব সেই কারণে ক্লিয়ারলি ভিডিওটো স্কিপ লাগে অনলাইনটো এইটো মাহত হবই আগস্ট মাহত ফিক্স বাকি স্টেটবোৰত হৈ আছে এতিয়া অসমত বাকি আছে অসমত হব সোনকালে অতি সোনকালে হব ওয়েট করে থাকক আপনার রেজিস্ট্রেশন করব তেতিয়া তো সকলোই করব লাগিব তাত কোনো ধরনের ট্রিক এপ্লাই করব না লাগে সিম্পল রেজিস্ট্রেশন করব লাগিব সেটি কেন হয় মানে দেখাই দিম বারো যেটা অনলাইন খোলা দিয়ে এতিয়া যেটা রেজিস্ট্রেশন করব তেতিয়া তো ট্রেডবোর সিলেক্ট করব লাগিব এইটো মেইন পয়েন্ট যেটা ট্রেড সিলেকশন হব আপনার ট্রেড সিলেকশনত কি হয় বহুতে ভাবে যে মই কেবল ঘরের ওসরের আইটিহানতে করিম হেলেকুয়াকে বহুতে ভাবি থাকে ইফালে বহুত পার্সেন্টেজ থাকিও কি হয়ে যায় সিদ্ধনা ইয়ার উপরেও সবে সোধে যে গুয়াহাটি এটেট কেবল যদি সকলে গুয়াহাটি এটেতে এপ্লাই করে তেনহলে সিট কেন পাব সিট থাকে মাত্র 21টা 30টা ইমান কম সিট থাকে বহুত এটা ট্রেডত আর আইটিআই যিমানবোৰ আইটিআই আছে সকলবোৰ আইটিআই ভাল হয় কিছুমান আইটিআইত হয়তো ইনস্ট্রুমেন্ট কম বেশি থাকিব পারে কিন্তু আইটিআইর সার্টিফিকেট আইটিআইর ফেসিলিটিবোৰ প্রায় বেশিরভাগ আইটিআইত ইকুয়ালে হয় মানে ধৰি লওক এখন আইটিআইত ফিটা টেটটো আছে ফিটা টেটটো ভালেই হ'ব যদি ভাল নহয় তেনেহ'লে নাথাকেই সেইটো ট্ৰেড সেইকাৰণে আপোনালোকে নাভাবিব যে কেৱল গুৱাহাটী আইটিআইখনে বেষ্ট আইটিআই সেইটো নহয় সেইটো কৰিলে ভুল যে বহুতে ভাবে যে গুৱাহাটী আইটিআইত কৰিলেহে অপৰচুনিটি পাব চাকৰি পাব কিবা পাব একেবাৰে ভুল আমিও তেনেকুৱাকৈ ভাবিছিলোঁ যেতিয়া আমি আইটিআইত এডমিশ্যন লোৱা নাছিলোঁ কিন্তু তাৰপিছতহে গম পালোঁ যে আইটিআই ভেলু সকলোতে একে সমানে চাৰ্টিফিকেট যিহেতু একেই পাব প্ৰত্যেকখন অসমৰ আইটিআইৰে সেইকাৰণে বহুতে সেইবোৰ ভুল কৰে এখনতে এপ্লাই কৰি থাকে লাষ্টত যায় যে জিৰ' একোতে একোটো এপ্লাই অতি চিট নাপায় অসমতো বহুত কম সংখ্যক আইটিআই আছে পাৰিলেতো গোটেইবোৰ আইটিআইতে এপ্লাই কৰিব লাগে যিসকলৰ কম পাৰ্চেণ্টেজ আছে হয়তো 60%ৰ তলত আছে যদি ভাল ট্ৰেড কৰিব বিচাৰে দুবছৰীয়া ট্ৰেড আৰু বহুতে সোধে যে NCVT আৰু SCVT বেলেগ নেকি বেলেগকৈ ট্ৰেড ছিলেকশ্যন কৰিব লাগে নেকি মানে তাত লিখাই ৰাখিব যে যদি এখন আইটিআইত কেৱল SCVT আছে তো SCVTটো ছিলেক্ট কৰিব লাগিব NCVT থাকিলেতো কেৱল NCVT ছিলেক্ট কৰিব যদি দুইটাই আছে দুইটাৰে এপ্লাই ছিলেক্ট কৰিব পাৰিব আপোনালোকে বহুতে ভাবে যে NCVT বেলেগকৈ SCVT বেলেগকৈ আনকি কিছুমান ৰেজিষ্ট্ৰেশ্যনৰ কথাও সোধে যে NCVT SCVT ৰেজিষ্ট্ৰেশ্যন বেলেগকৈ কৰিব লাগিব নেকি নালাগে না চব একেই প্ৰচেছ হ'ব মাত্ৰ ট্ৰেড ছিলেকশ্যনবোৰ যেতিয়া কৰিব লাগিব তেতিয়া গমেই পাব যেতিয়া ট্ৰেড ছিলেকশ্যন কৰিব ট্ৰেড ধৰি লওক ইলেক্ট্ৰিচিয়ান ট্ৰেডটো নলবাৰী ছিলেক্ট কৰিছে নলবাৰী ইলেক্ট্ৰিচিয়ান SCVT NCVT আহি যাব লিষ্টত যে নলবাৰীত SCVT আছে বা NCVT আছে এই দুইটাই ছিলেক্ট কৰিব লগা হ'ল দুইটাই ছিলেক্ট কৰি দিলাক এনেকুৱা বিন্দাস কোনো কথাই নাই তাৰমানে একদম সহজ আপোনালোকে মিষ্টেক নকৰিব যে এখন আইটিআইতে দি নথব কিন্তু পোৱা বহুত বহুত কঠিন হৈ পৰিব যদি কেৱল গুৱাহাটী আইটিআইতে কোনোবাই দি থৈ দিয়ে যদি কাৰোবাৰ 80ৰ ওপৰ পাৰ্চেণ্টেজ আছে তেতিয়া হয়তো পোৱা চান্স থাকিব কিন্তু গুৱাহাটী আইটিআইত কেৱল দি থৈ দিলে 80% থাকিলেও চান্স নাপাবও পাৰে ভাল ভাল কিছুমান ট্ৰেডত বহুতে SCVT বেয়া বুলি ভাবি আকৌ SCVTত এপ্লাই নকৰে মোক বহুতে কমেণ্টতো সোধে বা মেছেজতো সোধে মই যদি NCVT নাপাওঁ মই নকৰোঁৱে এতিয়াতো বহুত বহুত ঠগ খাই যাব যোনে এইটো কাম কৰে কাৰণ এখন আইটিআইত NCVT নাই SCVT আছে SCVTটো ছিলেক্ট কৰিব লাগিব আৰু ইয়াৰ ভেলু নাই বুলি ভাবে চবেই SCVTৰ এইটো বহুত মূৰ্খামি কৰে পিছত পোষ্টা কিন্তু যেতিয়া বেলেগে SCVT কৰি আহি ভাল ভাল কাম কৰিব ধৰে তেতিয়া বহুতে পোষ্টা কিন্তু আমিও তেনেকৈ ভাবিছিলোঁ যেতিয়া আইটিআই কৰাৰ আগে আগে তেনেকৈ সকলোৱে গম পায় আইটিআই কৰা ষ্টুডেণ্টবোৰক সুধিলেই গম পাবা
এনচিবিটিত হয় অকণমান অপৰচুনিটি বেছি পাব যিটো নেশ্যনেল লেভেলৰ কিন্তু যিখিনি অপৰচুনিটি পাব আপোনালোকে এচচিবিটিত সেইখিনি দিয়া হৈ যাব আপোনালোকক আৰু আজিকালি টেকন'লজিৰ যুগ নতুন পলিচি আৰম্ভ হৈছে হ'ব এতিয়া 2021তো হ'বই নতুন পলিচি তাত ভকেশ্যনেল ট্ৰেইনিং এইবোৰৰ ওপৰত গুৰুত্ব দিব প্ৰেক্টিকেলৰ ওপৰত গুৰুত্ব দিব টেকন'লজিৰ ওপৰত গুৰুত্ব দিব সেইকাৰণে এচচিবিটি হওক এনচিবিটি হওক দুয়োটাই য'তে পায় তাতে কৰিব যেতিয়া ষ্টুডেণ্ট লগা হ'ব আই টি আই ষ্টুডেণ্ট লগা হ'ল ধৰি লওক যেতিয়া প্ৰেক্টিকেলৰ ওপৰত গুৰুত্ব দিব তেতিয়া এচচিবিটি এনচিবিটি এইবোৰ নাচায় যি তাৰে যিকোনো এটা হ'লে হৈ যাব যে এচচিবিটি আছে এচচিবিটি হ'লেও হৈ যাব কাৰণ আমাৰ আমাৰ স্কুলবোৰ আমাৰ অসমতে এইটো আছে সেইকাৰণে এইটো মিষ্টেক নকৰিব এচচিবিটি পালে যে বাদ দি দিব একেবাৰে মিষ্টেক নকৰিব আৰু মোৰ প্লে লিষ্টত ভিডিঅ'বোৰ আছে আই টি ৰিলেটেড সেইবোৰ চাই ল'ব এতিয়াই চাই ল'ব তেতিয়া কনফিউজবোৰ দূৰ হ'ব আৰু কিবা যদি কনফিউজ আছে মোৰ ইনষ্টাগ্ৰাম আই ডি দি আছে আৰু কমেণ্টত সুধিব মই তাৰে ওপৰত ভিডিঅ' বনাম আপোনালোকক লৈ তেতিয়া আপোনালোকৰ ডাউটবোৰ ক্লিয়াৰ হ'ব কাৰণ অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাৰ আগতে যদি গোটেইখিনি কথা জানি লয় তেনেহ'লে টেনশ্যন নাই বিন্দাছ আপোনালোকে কৰি যাব পাৰিব ষ্টেপ বাই ষ্টেপ সেইকাৰণে অ'কে বন্ধুসকল এইখিনি ইম্পৰ্টেণ্ট কথা ক'লোঁ আপোনালোকক আৰু তলত কমেণ্টত সুধিব কিহৰ ওপৰত ভিডিঅ' বনাব লাগে আই ডি আছে তাত ফ'ল' কৰিব আপোনালোকে যিমান পাৰে মোক মেছেজ কৰিব আৰু ভিডিঅ'টো আজিলৈ ইমানেই ধন্যবাদ জয় হিন্দ।